आसाम स्टेट लाइवलीहुड मिशन और लोक निर्माण विभाग आमी प्राय 18 अधिक युवक युवतीक नियुक्ति करूं आरो ए नियुक्तिर प्रक्रिया समूह चली थकार पिछत बर्तमानलैके आमी 88,040 गराकी युवक युवतीक नियुक्ति दिबलै सक्षम हलो। राज्य प्राय नतुनक आरो 30,000 नियुक्तिर विज्ञापन इतिमध्ये प्रकाश हुइछे बा नियुक्ति प्रक्रिया आसे। मैं भाबो जे खूब सोनकाले आमी बाकी नियुक्तिर प्रक्रियाखिनिओ सम्पूर्ण करिब पारिम। এই নিযুক্তি সমূহে আমাৰ অসমৰ যুৱক যুৱতীসকলৰ মাজত এটা নতুন আহাৰ সঞ্চাৰো কৰিছে আৰু চৰকাৰখনতো এটা গতিশীলতা আহিছে। মই সকলো যুৱক যুৱতীকে শুভেচ্ছাও জনাইছো আৰু লগতে চৰকাৰখনক যাতে দুৰ্নীতিৰ পৰা দূৰত ৰাখি কাম কৰি যোৱাত সহায় ষ্টেট লাইভলিহুড মিশন আৰু লোক নিৰ্মাণ বিভাগত আমি প্ৰায় 18 অধিক যুৱক যুৱতীক নিযুক্তি কৰোঁ আৰু এই নিযুক্তিৰ প্ৰক্ৰিয়াসমূহ চলি থকাৰ পিছত বৰ্তমানলৈকে আমি 88,040 গৰাকী যুৱক যুৱতীক নিযুক্তি দিবলৈ সক্ষম হ'লোঁ। ৰাজ্য প্ৰায় নতুনকৈ আৰু 30,000 নিযুক্তিৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ হৈছে বা নিযুক্তি প্ৰক্ৰিয়াত আছে। মই ভাবো যে খুব সোনকালে আমি বাকী নিযুক্তিৰ প্ৰক্ৰিয়াখিনিও সম্পূৰ্ণ কৰিব পাৰিম। এই নিযুক্তি সমূহে আমাৰ অসমৰ যুৱক যুৱতীসকলৰ মাজত এটা নতুন আহাৰ সঞ্চাৰো কৰিছে আৰু চৰকাৰখনতো এটা গতিশীলতা আহিছে। মই সকলো যুৱক যুৱতীকে শুভেচ্ছাও জনাইছো আৰু লগতে চৰকাৰখনক যাতে দুৰ্নীতিৰ পৰা দূৰত ৰাখি কাম কৰি যোৱাত সহায় কৰে।